नमस्कार, आज आम डिस्कस करम क्लास नाइन मेथ्सर लिनियर इक्वेशन इन टू वेरिएबल्स चैप्टर टूर सेकेंड पार्ट टू सॉल्यूशन ऑफ ए लिनियर इक्वेशन तमाने एटा रैखिक समीकरण समाधान सॉल्यूशन माने होइसे समाधान तो सॉल्यूशन ऑफ ए लिनियर इक्वेशन तमाने एटा रैखिक समीकरण समाधान एटा रैखिक समीकरण आम जो क्लास पढ़ी दूटा चलकुक्त रैखिक समीकरण एट चलकुक्त रैखिक समीकरणों आए दूटा चलकुक्त रैखिक समीकरणों आए बेसिकलि तुम लोग चेप्टार तो दूटा चलकुक्त रैखिक समीकरण ऊपर बेस्ड है तथा तो मैं मैं एट भेरियबल थका जीवन आम लिनियर इक्वेशन मैं तारो के सल्यूशन उलियब लगे देखा दीम मैं प्रथम तो देखाले तुम लोग द्वित भल्क बुझी पा गए आम बेसिकर पर स्टार्ट लगे सदा धरल ट्वाइस एक्स प्लास फोर इज इक्वल टू धरल मैं जीरो लिखी दिल तो दिस इज ए लिनियर इक्वेशन दिस इज ए लिनियर इक्वेशन इन वन वेरिएबल सो इट वेरिएबल कैटा आसे एटा आसे ठीक आसे आरो ता लिखी दिल धरल मैं ट्वाइस एक्स माइनास फोर वाई इज इक्वल टू जीरो दिस इज अल्सो एन इक्वेशन लिनियर इक्वेशन इन टू वेरिएबल इतना दूटा वेरिएबल आसे सो एक्स और वाई गति के दूटा चलकुक्त रैखिक समीकरण क्यों रैखिक बिकज द हाइस्ट पावर अफ द वेरिएबल्स वन इतो वन आए इतो वन आए तो इतो वन गति के लिनियर तो है रैखिक तो है बट इट इज इन वन वेरिएबल इट इज इन टू वेरिएबल एट चलकुक्त रैखिक समीकरण दूटा चलकुक्त रैखिक समीकरण इतना इनके सल्व कर लगे इनके सल्व कर लगे आम तर मेथड क्या आम डिस्कस कर सल्यूशन उलियबले दी नमक सल्यूशन मानने कि मानने अज्ञात जी आननोन जी क्वान्टिटी अज्ञात जी पद तार मान उलियब लगे इतना एक्सर मान उलियब लगे इतना एक्स और वाई दुटारे मान उलियब लगे गति के दुटारे मेथड तो अलग पृथक पृथक इतना प्रथम चुना मैं एट चलकुक्त रैखिक समीकरण लिनियर इक्वेशन इन वन वेरिएबल हाउ टू सॉल्व इट आई एम गोइंग टू शो यू द एक्जेक्ट मेथड सो इक के मैं सॉल्व कर ट्वाइस एक्स एट काम करा प्लास फोर तो मैं इक्वल चीन समान चीन राइट हेण्ड साइड लागे तुम जाना जो पजिटिव है जो समान चीन इफाले निले जागे निगेटिव हो जागे मैंने साइड चेन्ज कर निगेटिव हो जाए पजिटिव निगेटिव हो जाए निगेटिव थे पजिटिव हो जाए साइन तो उल्टा पुल्टा हो जाएगे दें असल क्या चुना ट्वाइस एक्स इज इक्वल टू की जागे आम माइनास फोर हो जाए बिकज प्लास फोर आसे समान चीन सोफाले निते माइनास फोर हो गलगे इतना मैं एक्सर भैल्यू उलियब लगे ट्वाइस एक्सर नए मैं एक्सर उलियब लगे गति के मैं कि टू टू इार तल गुस एक्स इज इक्वल टू की जागे माइनास फोर बै टू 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 तले गुस टू वन जा सरी टू टू जा टू टू जा फोर कटा गल आम आन्सार कि थे माइनास टू माइनास टू थे तो एक्सर भैल्यू कि माइनास टू आया चुना ये जी तुम समीकरण इक्वेशन पासा तर सल्यूशन क्या पाला एट पाला बुझी पासा गति के अलवेज रिमेम्बर ए लिनियर इक्वेशन इन वन वेरिएबल अलवेज हेज ओनलि वन सल्यूशन तमान एट चलकुक्त रैखिक समीकरण एटार एट चलकुक्त दें दूटा चलकुक्त नट चलकुक्त रैखिक समीकरण एटार सदा एटे समाधान थके क्या समाधान थके एट समाधान थके मन रखा ये बस्तु के पहरबा एट चलकुक्त रैखिक समीकरण सदा एट सल्यूशन थके यूनिक सल्यूशन भी कब पार यूनिक सल्यूशन थके समाधान थके समाधान थके ठीक है तो एट चलकुक्त रैखिक समीकरण समाधान मात्र एट मैं एक्स इज इक्वल टू माइनास टू और बेलेक् क्या उलब निकी एक्स वेल्यू और बेलेक् क्या उलियबा निके ना बुझी पासा अक यार वेल्यू ठीक है आम इनके सल्व कर इतो आम चलक दूटा हो गलगे आम जी वेरिएबल दूटा हो गलगे इकने के सल्व कर इतना चाह लगे किसान प्रसेस आए आम प्रसेसब फलो कर लगे इतना मैं के सल्व कर सबा इक मैं तल लिखी लो सेम इक्वेशन ट्वाइस एक्स माइनास फोर इक्वल जीरो मैं तल लिखी लो ट्वाइस एक्स माइनास फोर वाई इक्वल टू जीरो इतना मैं इकने के सल्व कर इतना तुम एक्टा कम करा है एक्स नए वाई जी तुम कारण सुविधाजनक है सो लेफ्ट हेण्डत रखा और बाकी तो राइट लै जागे इतना ट्वाइस एक्स तो पजिटिव आस गए इक मैं राइट हेण्ड लेफ्ट हेण्ड रखी थम और माइनास फोर वाई मैं राइट हेण्डले लै जागे जीत माइनास आस इफे गए प्लास हो जा फोर वाई हो गलगे ठीक है ओके इतना चाहा मैं एक्सर भैल्यू उलियब लगे ट्वाइस एक्सर नए गति के एक्स इज इक्वल टू फोर वाई बै टू हो जागे ठीक है कारण इ माल्टिप्लाई हो माल्टिप्लाई हो सदा तल गुस दें
मन रखा तो टू टू जा फोर तो आम हम एक्स इज इक्वल टू कि टू वाई गल इतना सिम्प्लीफाई करके तर सल्यूशन उलियाई ना तर आम समाधान इतने उलियबा ना दिन उलियम हे समाधान उलियबले कि चार्ट बना ला इनके चार्ट बना ला एक्स लिखा इतना वाई लिखा सो ये समीकरण कारण इतना लेफ्ट हेण्ड साइड आए और राइट हेण्ड साइड आए समीकरण ही मैंने एक समीकरण ही टाइस एक्स माइनास फोर इक्वल टू जीरो सीटे खाली इकता तर रूप तो सलनी हो गए तार जी मैंने एपियरेंस एपियरेंस तो चेंज कथा एक बस्तु एक टाइस एक्स माइनास फोर इक्वल टू जीरो और एक्स इक्वल टाइस एक दुटा इक्वल जीत एक इक्वेशन गति के तार वैल्यू एक इतना चुना मैं किम वाई ठाईत जो मैं वाई ठाईत जो मैं कि पुट करूँ जीरो पुट करूँ वाई ठाईत जो जीरो पुट करूँ तो आम मान तो कि सबा मैं एक नम्बर दी कर एक्स इज इक्वल टू टू इंटू वाई ठाईत मैं कि पुट कर जीरो जीरो पुट कर दिल दूते टू जीरो जार कि जीरो तम एक्सर भेल्यू कि जीरो देखिलाने चुना वाई इक्वल टू मैं कि पाती जीरो पाती वाई ठाईत मैं जीरो पुट कर वाई ठाईत मैं जीरो पुट कर गए टू जीरो जै जीरो एक्स इज इक्वल टू ट्वाइस वाई एक्स इज इक्वल टू ट्वाइस वाई वाई ठाईत मैं जीरो पुट कर एक्स इज इक्वल टू टू जीरो जै जीरो गलगे तो एक्सर मानो जीरो गलगे वाई जो मैं जीरो पुट करूँ वाई जो मैं जीरो पुट करूँ एक्सर आम जीरो जाए नेक्स्ट स्टेप तो सबा धरी ला एगेन एक्स इज इक्वल टू ट्वाइस वाई सेम इक्वेशन एबार धरी ला मैं वाई ठाईत वन पुट कर वाई ठाईत मैं वन पुट कर कि पुट कर वन पुट कर ते टू इंटू वन वाई ठाईत मैं वन लिखीम गति के टू वन जा टू हो गलगे आम एक्सर भेल्यू कि गलगे टू आ गलगे वाई ठाईत जो मैं वन पुट करूँ वाई ठाईत जो मैं वन पुट करूँ एक्सर भेल्यू कि जाएगे टू आ जाएगे ठीक है ठीक तेनेदरे मैं जो एक्सर ठाई सरी वाई ठाईत मैं टू पुट करूँ तो हम सबा टू इंटू टू वाई ठाईत मैं टू पुट कर टू टू जार फोर हो गलगे तो एक्सर भेल्यू आम कि फोर आगे एक्सर भेल्यू आम फोर फोर आगे वाई ठाईत जो मैं टू पुट करूँ टू टू जै फोर एक्सर भेल्यू आम फोर हो जाएगे इतना जो पाला जीरो जीरो टू वन फोर टू ये सब हल आम सल्यूशन कार सल्यूशन जो समीकरण पासी समीकरण तो ये एक समाधान समाधान कबपरा सल्यूशन समाधान कथा एकटा तो एक तुम लिखा इतना इनके The twice x minus 4y equal to 0 equation to solutions bu no ba likhi ba the solutions of twice x minus 4y equal to 0 are ba likhi diba solutions of iman are 0 0 जीरो प्रथम एक्स तो लिखा पास वाई तो लिखा हाँ प्रथम चुना एक्स भेल तक वाई भेल्यू लिखा चुना जीरो जीरो तार पास टू वन तार पास फोर टू एटसेट्रा एनेके उलाय लाय गई थाकिबो एतिया तोमालोके मोक एन्सार दियासुन जे ए जेतु आमी लिनियर इक्वेशन इन टू वेरिएबल पालो दुटा चलक जेतु एटा रैखिक समीकरण इयार एनेके सलुशन किमान थाकिबो पारे बारु तुमि धरि लवा वाई ठाईत जीरो बहुवाला वाई ठाईत जीरो बहुवाला एक्सर भेल्यू एटा पाला वाई ठाईत एबार वन बहुवाई एक्सर भेल्यू बेलेग पाला वाई ठाईत टू बहुवा एक्सर भेल्यू बेलेग पाला वाई ठाईत मैं आको थ्री बहुत ना जानू फोर बहुत ना जानू फाइव बहुत ना जानू जैसे प्रथम मैं वाई जीरो बहुत वन बहुत जीरो बहुत जीरो पालू टू बहु वन बहुत टू पालू टू बहुत फोर पालू थ्री बहुत बेलेगे पाँ फाइव फोर बहुत बेलेगे पाँ फाइव बहुत और क्या पाँ इन ऊल्ला ऊल्ला गई नाथक मैं के शेष हमने के शेष नए असंख्य ऊपर कोटि कोटि इनफाइनाइटली मेनी माने असंख्य और यार कोनो सीमा संख्या ना तेतिया मन रखा एटा दुटा चलकजुक्त रैखिक समीकरण समाधान किमान थाके असीम थाके एटसेट्रा लिखा इत्यादि माने उलाय उलाय गई थाकिबो केनेके समाधान बिलाक उलिया गम पाला केनेके समीकरण प्रथम सिम्प्लीफाई कर लब लगे हय एक्स नहय वाई एटा फाले राखिब लागिब राखिबले केनेके केनेके मान बुहाय पाले तार सलुशन बिलाक उलिया गम पाला ते एतु होला ता मेथड आस एग्जाम्पल आम दूटा चार करम कर तुम लोग कन्सेप्ट बेसिके भल भल्के क्लियर हम ठीक है इतना कथ मन रखिया मैं आको कैसा चुना यू हल एट चलकुक्त एट चलकुक्त रैक्षिक समीकरण यार समाधान सदा एटा थके
এটা চলকযুক্ত ৰৈখিক সমীকৰণৰ সমাধান সদায় এটা হয় আৰু দুটা চলকযুক্ত দেখিছেনে দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ সমাধান সদায় অসংখ্য হয় এটো মনত ৰাখিবা এটো পৰীক্ষাত আহে মাজে মাজে খুটিবলৈ এতিয়া আমি তোমালোকৰ এন চি আৰ টি কিতাপৰ এক্সাৰচাইজ 4.2 আমি কৰিবলৈ চেষ্টা কৰিম চাওঁচোন কি আছে এটা চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে এক্সাৰচাইজ 4.2 হুইচ ওৱান অফ দ্য ফলোয়িং অপশ্যনছ ইজ ট্ৰু এণ্ড ৱাই তলত কেইবাটাও অপশ্যন দিছে এটা ইকুৱেশ্যন দিছে আৰু তাৰ এনচাৰ কেইবাটাও দিছে 1, 2, 3 তিনিটা দিছে এতিয়া কোনটো শুদ্ধ সুধিছে আৰু কিয় সুধিছে হুইচ ওৱান অফ দ্য ফলোয়িং অপশ্যনছ ইজ ট্ৰু এণ্ড ৱাই তলত দিয়া অপশ্যনবিলাকৰ কোনটো শুদ্ধ আৰু কিয় ঠিক আছে চোৱা ত' ৱাই ইজ ইকুৱেল টু থ্ৰাইছেক্স প্লাছ ফাইভ হেজ এ ইউনিক চলিউশ্যন অনলি টু চলিউশ্যনছ ইনফাইনাইটলি মেনি চলিউশ্যনছ মানে ৱাই ইজ ইকুৱেল টু থ্ৰাইছেক্স প্লাছ ফাইভ এই সমীকৰণটোৰ সমাধান এটা আছে দুটা আছে অসীম আছে ইনফাইনাইটলি মেনি চলিউশ্যনছ মানে অসীম সংখ্যক সমাধান আছে এতিয়া চোৱা প্ৰথমতে মন কৰিবা এইটো লিনিয়াৰ ইকুৱেশ্যন ইন ওৱান ভেৰিয়েবল নে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল তাৰমানে এটা চলকযুক্ত ৰৈখিক সমীকৰণ নে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এতিয়া যদি মই চাওঁ ইয়াত চলক দুটা আছে এক্স আৰু ৱাই আৰু আমি অলপ আগত পঢ়ি আহিছিলোঁ যে যদি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ হয় তাৰ সমাধান কেতিয়াবা কিমান থাকে অসীম থাকে বেলেগ বেলেগ মান এক্সৰ মান ৱাই মান বেলেগ বেলেগ বহাবা এক্সৰ মান বেলেগ বেলেগ বহাবা বা এক্সৰ মান বেলেগ বেলেগ বহাবা ৱাই মান বেলেগ বেলেগ পাবা তোমাৰ বহাই কেতিয়াও শেষ কৰিব নোৱাৰা বুঢ়া হৈ যাবাগৈ মৰি যাবা মৰি কি যাব মানে দেট ইজ নট পচিবল মানে ই কেতিয়াও শেষ নহয় অসম্ভৱ ই অসীম সংখ্যক সমাধান থাকিব গতিকে যিহেতু এইটো এটা দুটা চলকযুক্ত ৰৈখিক সমীকৰণ গতিকে ইয়াত সমাধান কিমান হ'ব অসীম সংখ্যক হ'ব গতিকে অপশ্যন 3 আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি নেক্সট কুৱেশ্যনটো ট্ৰাই কৰিম ৰাইট 4 চলিউশ্যনছ ফৰ ইটছ অফ দ্য ফলোয়িং ইকুৱেশ্যনছ আমাৰ 1, 2, 3 তিনিটা ইকুৱেশ্যন দিছে দেখিছেনে তিনিটা আমাৰ লিনিয়াৰ ইকুৱেশ্যনেই টু ভেৰিয়েবল দিছে বাট দুটা চলকযুক্ত ৰৈখিক সমীকৰণ আমাক তিনিটা দিছে আমি প্ৰত্যেকটোৰে কেইটাকৈ চলিউশ্যন উলিয়াব লাগে 4, 4টাকৈ উলিয়াব লাগে ইয়াত মই তোমালোকক কেইটা উলিয়াই দিছিলোঁ তিনিটা উলিয়াই দিছিলোঁ ন এটা দুটা তিনিটা তিনিটা চলিউশ্যন উলিয়াই দিছিলোঁ তোমালোকে আৰু এটা বেছিকৈ উলিয়াব লাগিব ঠিক আছে বাৰু মই তাৰে দুটা এটা কৰি দিছোঁ তোমালোকক ঠিক আছে এক নম্বৰটো মই কৰি দিছোঁ কুৱেশ্যন নম্বৰ 2 ইয়াত আছে টুৱাইছ এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 7 এতিয়া চলিউশ্যনটো কেনেকৈ কৰিম চাবা তুমি মন কৰিবা জৰুৰী নহয় যে তুমি এক্সটো এফালে ৰাখিব লাগিব ৱাইটো সদায় এফালে নিব লাগিব এইটোও জৰুৰী নহয় যে ৱাইটোৱে তুমি সদায় এফালে ৰাখিব লাগিব এক্সটো সেইফালে নিব লাগিব ইট ডিপেণ্ডছ অন দ্য চিটুৱেশ্যন তুমি চাবা তুমি লেফ্ট হেণ্ড ছাইডত কোনটো ৰাখিলে সুবিধা হয় মই তোমালোকক এডভাইচ দিম সদায় যিটো অকলে থাকে ইয়াত ৱাইটো অকলে আছে গতিকে ৱাইটো যদি তুমি বাওঁফালে ৰাখা আৰু টুৱাইছ এক্সটোক যদি তুমি সোঁফালে নিয়া তেতিয়াহ'লে তোমাৰ অংকটো অলপ সুবিধাজনক হ'ব সহজ হ'ব নহ'লে যদি টুৱাইছ এক্সটো তুমি বাওঁফালে ৰাখা ৱাইটো সোঁফালে নিয়া তেতিয়াহ'লে অকণমান কমপ্লিকেটেড হৈ যায় ভুল নহয় কিন্তু অকণমান কমপ্লিকেটেড হ'ব পাৰে মানে অকণ টান হ'ব পাৰে উত্তৰবিলাক উলিয়াবলৈ কিন্তু যদি নিয়মটো জানা তেতিয়াও তুমি শুদ্ধ উত্তৰ উলিয়াই ল'ব পাৰিবা তাত কোনো আপত্তি নাই মই দুইটা মেথডেই দেখুৱাই দিম তোমালোকে যোনটো মেথড ভাল পোৱা কৰিবা মই প্ৰিফাৰ কৰিম ফাৰ্ষ্ট মেথডটো ঠিক আছে তো ইয়াত চোৱা মই কি কৰিলোঁ ৱাইটো মই লেফ্ট হেণ্ডত ৰাখি দিলোঁ আৰু কি কৰিলোঁ 7 মাইনাছ টুৱাইছ এক্স কৰি দিলোঁ টুৱাইছ এক্সটোক মই সোঁফালে লৈ গ'লোঁ মাইনাছ টুৱাইছ এক্স হৈ গ'ল যিহেতু প্লাছ টুৱাইছ এক্স আছিলে ঠিক আছে এতিয়া আগৰ নিচিনাকৈ এখন চাৰ্ট বনাই ল'বা যিহেতু চাৰ্টটা চলিউশ্যন লাগে আমাক গতিকে আমি চাৰিটা ঘৰ বনাই ল'ম এটা দুটা তিনিটা আৰুটা বনাই লোৱা ঠিক আছে অ'কে ওপৰত এক্স তলত ৱাই এতিয়া চাবা ৱাই ইজ ইকুৱেল টু 7 মাইনাছ 2 ইনটু ধৰি লোৱা চোৱা এইবাৰ ৰাইট হেণ্ড ছাইডত কি আছে এক্স আছে ন অঁ গতিকে মই এক্সৰ ভেলু বহাব লাগিব ধৰি লোৱা এক্সৰ ভেলু মই 0 বহাই দিলোঁ এক্সৰবোৰ কিমান বহালোঁ 0 বহালোঁ চোৱা 7 মাইনাছ 2 ইনটু এক্সৰ ঠাইত কি বহাম মই 0 তে ৱাই কিমান আহিব চোৱা 7 মাইনাছ 2 0 যাৰ 0 দিছ ইজ ইকুৱেল টু 7 তে ৱাই ইজ ইকুৱেল টু আমাৰ কিমান আহি গ'ল 7 আহি গ'ল তে ৱাইৰ ভেলু আমাৰ 7 আহি গ'ল এগেইন ৱাই ইজ ইকুৱেল টু 7 মাইনাছ টুৱাইছ এক্স ন
सेवेन माइनास टू इन टू एबार एक्सर भैल्यू धरल मैं वान पुट कर लो एक्सर ठाई मैं लिखीम वान लिखीम तक कि सबा सेवेन माइनास टू वान जा टू सेवेन पर टू गल फाइव वाई भैल्यू मान वाई भैल्यू किमान गल फाइव आ गलगे जो एक्स मैं वान बहुआ वाई कि फाइव आ जाए तो चुना एक्स वान बहुते वाई मोर फाइव आ गए सीमिलारिटी बढ़ा बढ़ा गई थोड़ा इतना धर ला वाई इज इक्वल टू अगेन सेवेन माइनास टूस एक्स एबार तुम थ्री बढ़ा दिला टू अथनी टू बढ़ाला और सरी अथनी वन बढ़ाई एबार टू बढ़ा दिया न एबार मैं टू बढ़ाई दीम सेवेन माइनास टू इंटू टू टू बढ़ाई दिल सेवेन माइनास टू टू जार फोर सेवेन माइनास फोर थ्री आ गलगे तो वाई इज इक्वल टू कि थ्री आ गलगे एक्सर भैल्यू टू बहुते तो एक्सर भैल्यू आम टू बहुते वाई आम थ्री आसे सीमिलारलि और जी चार न गए वाई इज इक्वल टू सेवेन माइनास टूस एक्स सेवेन माइनास टू इन टू अथनी मैं टू बहुत वाइर भैल्यू एबार मैं कि थ्री बढ़ा दीम तो सेवेन माइनास टू थ्री जा सिक्स सेवेनर पर सिक्स गोले कि वान तो वाइर भैल्यू आम वान गलगे ठीक है तो एक्सर भैल्यू थ्री बहाले वाई वान आए एक्सर भैल्यू आम कि बहुम थ्री बहाले वाई वान जाए तो सल्यूशन आ गल एट दूटा तीन चार सल्यूशन आ गल न तो लिखा मैं कि लिखी दूसरी सुविधा हम देयरफॉर The solutions are कि हमगे जिरो सेवेन मैं रखा प्रथम एक्स भैल्यू तरह वाई भैल्यू जिरो सेवेन वान फाइव टू थ्री एंड कि हमगे आम थ्री कमा वान हल एट दूटा तीन चार चार सल्यूशन आम ऊपर और एक कथा मैं कह दिल तुम लोग कितपत एन्सारबी चाय कन्फ्यूज नहबागे कारण चुना मैं जिरो बहुत पे सेवेन उलिया तुम जिरो ठाई तो बेलेगो बहुत पारे हाँ इतना धरल इतने मैं एक्सर भैल्यू कि लैस जिरो वन टू थ्री मैं सीरियल ललो है ना तुम लोग फाइव सिक्स सेवेन एट बेलेग बेलेगो लगा जो बेलेग बेलेग ला एक्सर भैल्यू जो बेलेग बेलेग ला मैं जिरो वन टू थ्री लैसो सरकार मोर सेवेन फाइव थ्री वन आज तुम लोग इतने फाइव फाइव सिक्स सेवेन एट ला तो वाई भैल्यू बेलेग बेलेग पा तो जरूरी ना मोर एन्सारकटारे तुम लोग एन्सार मिल लगे तो तुम लोग एक्सर भैल्यू बेलेग बेलेग लगे वाई भैल्यू बेलेग बेलेगे पा गए कितबर लोग एन्सार निमिले मोर अंक तो भूल ने किनक नाभिबा प्रथम कथा हम तुम नियम तो बुझी ला रूल तो बुझी ला जो तुम लोग रूल तो बुझी पैसा केनेक सल्व कर लगे देन आई थिंक इट विल बी वेरी इजी टू सल्व एनी काइंड अफ दिस काइंड अफ इक्वेशंस यू कैन सल्व वेरी इजिली विदाउट एनी प्रब्लेम ओके इतना चुना ठीक है आम तर और दुटामान सल्यूशन कर दिमगे धर ला मैं तुम लोग एग्जाम्पल पर दी दूँ हाँ तुम लोग एग्जाम्पल तो आसाम अंक मैं दी दूँ तार धर ला एट फाइन टू सल्यूशंस फर इट्स अफ द फलोइंग इक्वेशंस कारण एने मैं करा निलो तुम लोग खेली मिली हम पे परीक्षा एने टाइप हो जा पे तो क्या फाइन टू सल्यूशंस फर इट्स अफ द फलोइंग इक्वेशन मैं प्रथम के धरल कह दी फोर एक्स प्लास थ्री वाई इज इक्वल टू टूवेल्व ठीक है तो ये मैं तुम लोग करा दी चाह ला मैं इते कर एग्जाम्पलर दे तो फोर एक्स प्लास थ्री वाई इज इक्वल टू टूवेल्व तो ये आम कैनक सल्व कर देखा बड़ जटिल लगे है ना तो इतना किस टूस एक्स प्लास वाई इज इक्वल टू सेवेन आसे वाई तो अकले आल मैं लेफ्ट हेण्डत राखी दिल तरह मैं कि टूस एक्स तो मैं फिर लै गई है तो इतो ना एक्स अकले आए ना थ्री अकले आए बस्तु अकले ना तेल मैं किम इतना तो एने क्षेत्र उपाय ना एने क्षेत्र तुम लोग एक उपाय ना गए कि जेनेरलि एने क्षेत्र तुम एक्स तो एफाले रखा ना वाई तो राखिले हल कारण दुटार कथा एक एक्स राखिल कथा एक वाई राखिल कथा एक गति के मैं जनबा वाई टे राखी और थ्री वाई एफाले राखी दिलगे टूवेल्व माइनास फोर एक्स कर दिल ठीक है इतना चुना मोक कार भैल्यू लगे मैं वायर भैल्यू उलियब लगे न थ्राइस वायर न गए मैं कि लगे वाई इज इक्वल टू चुना थ्री टू इत कि माल्टिप्लाई होता है प्लास होता है मैं बोले माइनास थ्री लिखिलोहन कि वाई तो माल्टिप्लाई होता है गति के वाई तो इक डिवाइड कर लगे टूवेल्व माइनास फोर एक्स डिवाइडेड बै थ्री थ्री तो कपा आ वाइर थ्री तो माल्टिप्लाई हो न थ्री तो तलले गुस ओके इतना इक सल्व कर लगे
তুমি যি মই যিটো মেথড শিকাই দিম তেনেকুৱা মেথড লগাই কৰিলে হ'ল, কোনো চিন্তা কৰিবলগীয়া নাই, খালি অকণমান চিন্তা কৰিবলগীয়া হয় এইটো অংকত। মই দেখুৱাই দিছোঁ তোমালোকক, এতিয়া চাবা তাকে এনেকৈ টেবুল বনাই ল'বা। এক্স ৱাই অ'কে, এতিয়া চাবা এক্সৰ ঠাইত ইয়াত তুমি জিৰ' ওৱান টু থ্ৰী বহুৱালেও কোনো কথা নাই, ইয়াত যদি তুমি জিৰ' বহোৱা জিৰ' তেতিয়া ৱাই ভেলু এটা পাবা, যদি ওৱান বহোৱা তেতিয়াও ৱাই ভেলু এটা বেলেগ পাবা, টু বহোৱালে ৱাই ভেলু বেলেগ পাবা, বেলেগ বেলেগ পাবা, কোনো প্ৰব্লেম নাই, কৰিলে হ'ল। কিন্তু সাধাৰণতে আমাৰ এনচাৰবিলাক কেনেকুৱাকৈ ওলালে সুবিধাজনক হয়, ধৰি লোৱা টু থ্ৰী এনেকুৱা, ধৰি লোৱা ফ'ৰ এইট এনেকুৱা হ'লে ভাল হয়, যদি এনেকুৱা হয় ধৰি লোৱা টু কমা থ্ৰী বাই ফ'ৰ এনেকুৱা আহিছে, এই ফ্ৰেকশ্যনত আহিলে ভুল নহয়, কৰিব পাৰে, কোনো আপত্তি নাই, ফ্ৰেকশ্যনত আহিলেও আহিব পাৰে, কিন্তু মানে ফ্ৰেকশ্যনত আহিলে দেখি ভাল নালাগে আৰু, সেইটোৱে আচল কথা, কৰিলেও কৰিব তোমালোকে, কোনো আপত্তি নাই, মই দুয়োটা নিয়মে দেখুৱাই দিম তোমালোকক। চোৱা এতিয়া এইটো টুৱেল্ভ আছে ন, মাইনাছ এতিয়া ফ'ৰ ইনটু এক্সৰ ঠাইত মই কি ল'ম, ধৰি লোৱা এক্সৰ ঠাইত মই জিৰ' ল'ব পাৰোঁ, কিন্তু জিৰ' ল'লে কি হ'ব চোৱা, যদি মই জিৰ' লৈ লওঁ হা, এক্সৰ ঠাইত যদি মই জিৰ' লৈ লওঁ ডিভাইডেড বাই থ্ৰী, ইয়াৰ ভেলুটো কি হ'ব চাবা, টুৱেল্ভ মাইনাছ এইটোত আমাৰ ফ'ৰ জিৰ' হাজাৰ জিৰ' হৈ গ'লগৈ ন, ফ'ৰ জিৰ' হাজাৰ কি হৈ গ'লগৈ, জিৰ' হৈ গ'লগৈ, জিৰ' বাই থ্ৰী, তে ডিছ ইজ ইকুৱেলটো কি হৈ যাবগৈ আমাৰ টুৱেল্ভ বাই থ্ৰী, এতিয়া থ্ৰীয়ে কেইবাৰ যায়, থ্ৰী ফ'ৰ যা টুৱেল্ভ, ঠিক আছে, তে আমাৰ ৱাই ভেলু কিমান আহি গ'লগৈ, ৱাই ভেলু আমাৰ ফ'ৰ আহি গ'লগৈ, ঠিক আছে, কাৰণ এক্সৰ ঠাইত যেতিয়া মই জিৰ' পুট কৰিম ন, এক্সৰ ঠাইত যেতিয়া মই জিৰ' পুট কৰিম, এক্সৰ ঠাইত যেতিয়া মই জিৰ' পুট কৰিম, ফ'ৰ জিৰ' হাজাৰ জিৰ' হৈ গ'লগৈ, ওপৰত অকল আমাৰ টুৱেল্ভ হৈ গ'লগৈ, এই পাৰ্টটো জিৰ' হৈ গ'ল ন, জিৰ' হৈ গ'ল, গতিকে আমাৰ অকল টুৱেল্ভ থাকে, তলত থ্ৰী থাকে, তাত থ্ৰী ফ'ৰ যা টুৱেল্ভ, তাৰ ৱাই ভেলুটো আমাৰ ফ'ৰ আহি গ'ল, ৱাই ভেলু আমাৰ ফ'ৰ আহি গ'ল, এইটো বাৰু ধুনীয়াকৈ মিলি গ'ল জিৰ' ফ'ৰ, হা ধুনীয়াকৈ মিলি গৈছে। কিন্তু তুমি যদি ওৱান লোৱা তেতিয়া হয়তো নিমিলিব পাৰে, তেতিয়া চাবা কেনেকুৱা আহিবগৈ দেই, একে ৱাই ইজ ইকুৱেল টু টুৱেল্ভ মাইনাছ ফ'ৰ ইনটু এক্সৰ ঠাইত যদি মই ওৱান লওঁ তেতিয়া কি হ'বগৈ চাবা, তলত থ্ৰী থাকিলে, এতিয়া চোৱা টুৱেল্ভ মাইনাছ ফ'ৰ ওৱান যাৰ ফ'ৰ বাই থ্ৰী, ডিছ ইজ ইকুৱেল টু টুৱেল্ভ বা ফ'ৰ গ'লে কিমান আমাৰ হ'বগৈ, এইট এইট হৈ যাবগৈ ন, অ'কে তলত থাকিলে থ্ৰী, এতিয়া থ্ৰীয়ে জানো এইটো কাটাকাটি কৰিব পাৰিবা নোৱাৰা, সেইটোৱে সমস্যা হৈ যায়গৈ, মানে ফ্ৰেকশ্যনত আহি যায়, হ'লেও তুমি লিখিব পাৰা তাত কোনো আপত্তি নাই, যদি তুমি এক্সৰ ভেলু কিমান লৈছিলা, ওৱান লৈছিলা ন, ওৱান লৈছিলা, তেতিয়া আমাৰ ৱাই কিমান আহি যায়গৈ, এইট বাই থ্ৰী আহি যায়গৈ, এইট বাই থ্ৰী আহি যায়গৈ, কৰিব পাৰে, একো আপত্তি নাই। কিন্তু সাধাৰণতে আমি মানে এনেকুৱা ভেলিউবিলাক নুলিয়াওঁ, আমি অলপ বেলেগকৈ চিন্তা কৰোঁ। এতিয়া চোৱা মই ৱাই ঠাইত আৰু বেলেগ কি ল'ব পাৰোঁ, টুৱেল্ভ মাইনাছ ফ'ৰ ইনটু মই ওৱান নলৈ পেলাই এনেকুৱা বেলেগ কিবা নাম্বাৰ আছে নেকি, যেনেকৈ মই জিৰ' লৈছিলোঁ, জিৰ' লওঁতে আমাৰ ফ'ৰ আহিল ন, এনেকুৱা গোটা সংখ্যা এটা আহিল, আমাৰ ইণ্টিজাৰ এটা আহিল, তেনেকুৱা বেলেগ কিবা ল'ব পাৰোঁ নেকি, তুমি এবাৰ চিন্তা কৰি চোৱাচোন, ধৰি লোৱা মই এটা থ্ৰী লৈ ল'লোঁ, ইয়াতে মই কি ল'লোঁ, থ্ৰী লৈ ল'লোঁ, এক্সৰ ঠাইত মই কি ল'লোঁ, থ্ৰী ল'লোঁ, ঠিক আছে, তলত আমাৰ থ্ৰী আকৌ আছিলে, এইটো আমাৰ টুৱেল্ভ হৈ গ'ল, ফ'ৰ থ্ৰী যাৰ কিমান টুৱেল্ভ হৈ গ'লগৈ, ডিভাইডেড বাই থ্ৰী, তে এইটো আমাৰ কি হৈ যাবগৈ, টুৱেল্ভ মাইনাছ টুৱেল্ভ জিৰ' হৈ গ'ল, তলত থ্ৰী থাকিলে, তে কি হ'ব, থ্ৰী জিৰ' যাৰ জিৰ', গতিকে জিৰ' আহি গ'লগৈ, তাৰমানে আমাৰ ৱাই ভেলু কিমান আহি গ'লগৈ, জিৰ' আহি গ'লগৈ, দেখিছানে বাৰু, তে এক্সৰ যদি থ্ৰী লওঁ ৱাই কিমান আহি যায়, আমাৰ জিৰ' আহি যায়, ৱাই আমাৰ জিৰ' আহি যায়, তে চলিউশ্যনবিলাক তুমি লিখিব পাৰা কি কি, জিৰ' ফ'ৰ ওৱান কমা এইট বাই থ্ৰী, থ্ৰী কমা জিৰ', তেনেকৈ লিখিব পাৰা, এনেকৈ লিখা কোনো আপত্তি নাই, তে এইট বাই থ্ৰী দেখিলে ভয় খাব নালাগে, কোনো আপত্তি নাই, তোমালোকে ল'ব পাৰা, ঠিক আছে, গতিকে এই এনেকুৱা ফ'ৰ এক্স প্লাছ থ্ৰী ৱাই ইজ ইকুৱেল টু টুৱেল্ভ, এই এনেকুৱা জাতীয় অংকবিলাক দেখিলে ভয় খাবলগীয়া একো নাই, খালি মেথডটো মনত ৰখা কেনেকৈ ছল্ভ কৰিব লাগে, ফ'ৰ এক্সেই হওক বা থ্ৰাই ছোৱাই হওক, যিটো এক্স বা ৱাই অকলে নাই, গতিকে যিকোনো এটা তুমি বাওঁফালে ৰাখি দিবা, আনটো তুমি সোঁফালে লৈ যাবা, তে যিহেতু আমাক অকল ৱাই লাগে ন, গতিকে থ্ৰীটোৱে ডিভাইড কৰিব লাগিব কথাকেইটাই। তাৰপিছত মেইন কথাটো হ'ল এক্সৰ ঠাইত তুমি কি ল'বা, এক্সৰ ঠাইত তুমি কি ল'বা সেইটো অলপ ভাল অকণমান চিন্তা কৰিবা, তেতিয়া মানে আমাৰ এনেকুৱা এনেকুৱা গুড মানে ধৰি লোৱা ইণ্টিজাৰবিলাক চলিউশ্যনত আহি যায়গৈ, এতিয়া জিৰ' ল'লে ধৰি মিলি থাকে ন, ফ'ৰ জিৰ' যাৰ জিৰ' হৈ যায়গৈ, তেতিয়া থ্ৰীয়ে ফ'ৰ টুৱেল্ভক কাটাকাটি কৰিব পাৰা, যেনেকৈ থ্ৰী ল'লে তেতিয়া আমাৰ থ্ৰী ফ'ৰ যাৰ টুৱেল্ভ হৈ যায়গৈ ন, যদি আমি থ্ৰী লওঁ থ্ৰী ফ'ৰ যাৰ টুৱেল্ভ হৈ যায়, টুৱেল্ভ মানে টুৱেল্ভ জিৰ' হৈ যাবগৈ, আৰু থ্ৰী ডিভাইড কৰিলে আমাৰ জিৰ' আহি যায়, ওৱান ল'লেও ল'ব পাৰা, টু ল'লেও ল'ব পাৰা, তুমি যি মন যায় লৈ কৰিব পাৰা, কোনো আপত্তি নাই, কিন্তু মই কিয় এম্ফেচাইজ কৰিছোঁ জিৰ' থ্ৰী এইবিলাক ল'বলৈ, তেতিয়া মানে অকণ তোমালোকৰ ব্ৰেইনটো চালুও হ'ল, কাৰণ চিন্তা কৰিব লাগিব ন, কি বহুৱালে আমাৰ এনেকুৱা এটা গোটা সংখ্যা আহিব, গতিকে তোমালোকৰ ব্ৰেইনটো অকণ বেছিকৈ ইউজো হ'ব, হয় নহয়,
যিমান যেনেকে দা এখন যিমান ধৰাবা সিমান চোকা হয়, গতিকে ব্ৰেইনটো যিমান এপ্লাই কৰিবা যিমান তাক চিন্তা কৰিবলৈ বাধ্য কৰিবা, তোমালোকৰ যিটো আমাৰ নিউৰ' ছিষ্টেম মানে আমাৰ ব্ৰেইনত যিবিলাক নাৰ্ভছ থাকে ন, আমাৰ নিউৰনছবিলাক থাকে, তো সেইবিলাক সিমান শ্বাৰ্প হ'ব, সিমান তোমাৰ বুদ্ধিবৃত্তি বিকাশ পাব। সেইকাৰণে কৈছোঁ অলপ ট্ৰাই কৰিবা, একে ইজিকৈ কৰাতকৈ অকণমান যদি এখন চিন্তা কৰা কি আপত্তি আছে ন, উত্তৰকেইটা দেখিও ভাল লাগিব। কিন্তু এইটো হ'লেও ভুল নহয়, মনত ৰাখিবা দেই, এইটো তোমালোকৰ ভুল নহয়, শুদ্ধই। অ'কে, তাৰপিছত মই তোমালোকৰ 4.2 দুইটো কৰি দিছোঁ হা, 2 নম্বৰৰ 2 কৰি দিছোঁ। পাই দেখিবলৈ বহুতে ভয় খায়, ছাৰ এতিয়া পাই আছে মই কেনেকৈ কৰিম, ঠিক আছে মই দেখুৱাই দিছোঁ, পাই এক্স প্লাছ ৱাই ইকুৱেল টু 9, ভয় খাবলগীয়া একো নাই, 4 2 কি আছে, পাই এক্স প্লাছ 9 ইজ ইকুৱেল টু চৰি ৱাই, পাই এক্স প্লাছ ৱাই দেই, পাই এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 9 আছে, পাই এক্স প্লাছ ৱাই ইকুৱেল টু 9 আছে। এতিয়া পায়ে তোমালোকক একো খেলিমেলি লগাব নোৱাৰে, খালি নিয়মটো জানি ল'বা, ইয়াক এতিয়া আমি চল্ভ কৰিম। এতিয়া কি কৰিবা, ইয়াত এক্সটো অকলে আছে নে ৱাইটো অকলে আছে, যিহেতু ইয়াত ৱাইটো অকলে আছে গতিকে ইয়াক মই লেফ্ট হেণ্ডত ৰাখিম, তো ৱাই ইজ ইকুৱেল টু 9 মাইনাছ পাই এক্স, নহয়নে বাৰু, তো ৱাই ইজ ইকুৱেল টু 9 মাইনাছ পাই এক্স, এজ চিম্পল এজ ডেট। এতিয়া একেই আগৰ নিচিনা চাৰ্ট বনাবা, যিহেতু 4টা চলিউশ্যন লাগে, আমি 4 ল'ব লাগিব ন, 4 ল'ব লাগিব, বাৰু লৈ ল'লোঁ, দিছ ইজ এক্স, দিছ ইজ ৱাই। অ'কে, এতিয়া 1 কৰিবা, ৱাই ইজ ইকুৱেল টু 9 মাইনাছ পাইটোতো পায়ে থাকিব, এক্সৰ ঠাইত কি ল'বা, নিজৰ মৰ্জিৰ কথা, 0 লৈ লোৱা, এক্সৰ ঠাইত মই কি ল'লোঁ, 0 ল'লোঁ, এতিয়া 9 মাইনাছ পাই ইনটু 0 0 হৈ গ'লগৈ, এতিয়া ৰিজাল্ট কি হ'ব আমাৰ, 9 আহিব ন, ৱাই ইজ ইকুৱেল টু 9 আহি গ'ল। এক্সৰ ঠাইত যদি 0 লোৱা, এক্স ইজ ইকুৱেল টু 0 লোৱা, ৱাই ইকুৱেল টু আমাৰ কি আহি যায়, 9 আহি যায়, অ' ইয়াত বহাবলৈ থাকিয়ে গ'লগৈ, বাৰু হ'ব নেক্সট, তো ৱাই ইজ ইকুৱেল টু 9 মাইনাছ পাই ইনটু, এইবাৰ এক্সৰ ঠাইত কি ল'বা, 1 লৈ লোৱা, কি আপত্তি আছে, 1 লৈ লোৱা, 9 মাইনাছ পাই ইনটু 1 মানে পাই, এতিয়া আমাৰ ৱাই ভেলু কিমান আহিলে, 9 মাইনাছ পাই। এতিয়া চোৱা, পাই ঠাইত তোমালোকে 22/7 এইবিলাক লৈ নমৰিবা, দৰকাৰ নাই, যেনেকৈ চিম্পল হৈ আছে তেনেকৈ অংকটো কৰি থোৱা, তো এক্সৰ ঠাইত 1 ল'লে কি হয় আমাৰ, এক্সৰ ভেলু যদি 1 লওঁ, ৱাই মান 9 মাইনাছ পাই হে ন, তো 9 মাইনাছ পাই হৈছে। ঠিক তেনেদৰে তোমালোকে বেলেগ বেলেগ লৈ থাকিব পাৰা, নহ'লে দেখুৱাই দিছোঁ, 3 ধৰি লোৱা, ৱাই ইজ ইকুৱেল টু 9 মাইনাছ পাই, এক্সৰ ঠাইত এবাৰ 2 লৈ লোৱা, কি আপত্তি আছে, 9 মাইনাছ য'ত পাই টু 2 মানে 2x পাই, তো ৱাই ভেলু আমাৰ কি আহি গ'লগৈ, 9 মাইনাছ 2x পাই আহি গ'লগৈ, যদি এক্সৰ ভেলু 2 লোৱা ন, এক্সৰ ভেলু 2 ল'লে কিমান হ'ব আমাৰ, 9 মাইনাছ 2x পাই, 9 মাইনাছ 2x পাই হৈছে। আৰু এটা এফালে লৈ লোৱা, এক্সৰ ভেলু এবাৰ 3 লৈ লোৱা, কি আপত্তি আছে, 3 লৈ লোৱা, 9 মাইনাছ পাই ইনটু 3 লৈ লোৱা, 9 মাইনাছ 3x পাই হৈ যাবগৈ, এইটো 9 মাইনাছ 3x পাই হৈ যাবগৈ, বুজি পাইছা, একদম চিম্পল, এতিয়া লিখি দিবা, দেয়াৰফৰ the solutions are কি কি হ'ব, 0 9 0 9, তাৰপিছত কি হ'বগৈ, 1, 9 মাইনাছ পাই, তাৰপিছত হ'ব 2, 9 মাইনাছ 2x পাই, তাৰপিছত কি হ'ব, 3, 9 মাইনাছ 3x পাই হৈছে। এনেকৈ তুমি বহুত উলিয়াই গৈ থাকিব পাৰা, কোনো আপত্তি নাই, যিহেতু আমাক 4 দিছে আমি 4 উলিয়াই দিছোঁ। নেক্সট কুৱেশ্যনটো আমাক দিছে 3, এক্স ইজ ইকুৱেল টু 4y, মানে কেতিয়াবা কেতিয়াবা বেছি সহজ কৰি দিলোঁ আমাৰ মনটোৱে কি কৰে, কেটছ কৰিব নোৱাৰে, যদি বেছি ইজি কৰি দিয়ে, এইটোতকৈতো ইজি অংক নাই এই চেপ্টাৰটোত, কিন্তু তোমালোকৰ মনটো সেইটো ভাবি আছে, এইটো বহুত টান, চোৱা মই দেখুৱাই দিছোঁ, এইটো আমাৰ কুৱেশ্যন নম্বৰ 2, 3 তে এক্স ইজ ইকুৱেল টু 4y, এক্স ইজ ইকুৱেল টু কিমান আছে, 4y আছে, চোৱা এক্স ইজ ইকুৱেল টু 4y আছে, এইটোতো একে চিম্পল হৈ আছে, ইয়াতকৈ আৰু চিম্পল একোৱেই নাই, গতিকে লিষ্ট বনোৱা, এক্সৰ এইটো ৱাই,
x is equal to 4 into y height to me bar 0 লৈ লোৱা y height 0 লৈ লোৱা কি আপত্তি আছে y height তুমি 0 লৈ লোৱা তেতিয়া x কিমান হৈ যাবগে x আমা 0 হৈ যাবগে x 0 হৈ যাব y যদি 0 লোৱা x আলটিমেটলি 0 হৈ যায়গে তে x is equal to 4 into এবাৰ y height 1 লৈ লোৱা কি আপত্তি আছে y height 1 লৈ লোৱা তে 4 1 4 x ৰ ভ্যালু কিমান হৈ যাবগে 4 হৈ যাবগে দেখিছা y যদি তুমি এবাৰ 1 লোৱা x আমাৰ 4 হৈ যায়গে x আমাৰ 4 হৈ যায় Similarly, x is equal to 4 into x is equal to 4 into y side ever to me 2 lula. Y side can 2 lula. The 4 2 is 8. The x of the one is a boge, 8 is a boge. Take a sir. Take another a. X is equal to 4 into ever y side to me 3 lula. Capotia sir. The 4 3 is a 12 hoboge. X of the 12 hoboge. Take a sir. The solution will like your boge amar 0 0. 0 0 4 1 8 2 12 3 এটা কথা মনে রাখিবা সদায় x টো আগত y পিছত 0 0 4 1 8 2 12 3 এনেকে হবগে তা সাইটা সলুশন আমি পাই গলোগে ওকে তার পিছর কোশ্চন টো সোয়া Check which of the following solutions of the equation x minus twice y is equal to 4 and which are not. Check which of the followings are the solutions of the equation x minus twice y is equal to 4 and which are not. গতিকে এটা আমি ইকুয়েশনটো প্রথম লিখি লব লাগিব হা এটো লিখি লৈ দা সলিউশনস ওয়া এটা দুটা চলক যুক্ত ৰেখি সমীকৰণৰ হাজাৰ হাজাৰ কোটি কোটি সলিউশন থাকিব পাৰে কিন্তু এতিয়া এটো তাৰ সলিউশন হয়নে নহয় বা এটো হয়নে নহয় বা এটো হয়নে নহয় বা এবিলাক কোনটো হয় আমি ট্ৰাই কৰি চাব লাগিব হয় নহয় কবকে কৈ দিলে নহব নহয় এটো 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 গ্ৰেড বা ডাগমাৰ আছে তো বেলেগ কথা বাৰু মই নাজানো মই কৰিলেহে গম পাম এটা মই কৰি চাম এতিয়া চোৱা ইকুৱেশ্যনটো আমাক কি দিয়া আছিলে এইটো কুৱেশ্যন নম্বৰ থ্ৰী হ'ব হা কুৱেশ্যন নম্বৰ থ্ৰী হ'ব ইকুৱেশ্যনটো আমাক দিয়া আছে এক্স মাইনাছ টুৱাইছ ৱাই ইজ ইকুৱেল টু ফ'ৰ দিয়া আছে ন এক্স মাইনাছ টুৱাইছ ৱাই ইজ ইকুৱেল টু ফ'ৰ দিয়া আছে আমাক অ'কে এতিয়া তোমালোকক মই কৈছিলোঁ যে যিটো অকলে থাকে তাক লেফ্টত ৰাখিব বাকীটো ৰাইটত লৈ যাবা তেতিয়া সুবিধা হয় কৰিবলৈ এক্স ইজ ইকুৱেল টু কি হ'বগৈ ফ'ৰ মাইনাছ ৱাই আছে টুৱাইছ ৱাই আছে এইফালে প্লাছ টুৱাইছ ৱাই হৈ যাবগৈ অ'কে নাও একে লিষ্ট বনাই চাব লাগিব বা লিষ্ট নবনালেও কোনো কথা নাপাওঁ তথাপিতো চাওঁ আমি অ'কে এতিয়া চাবা আমাক যিকেইটা উত্তৰ দিয়া আছিল মই উত্তৰকেইটা ইয়াতে বহুৱাই ল'ম তেতিয়া তোমালোকৰ সুবিধা হ'ব বুজিবলৈ এতিয়া চাবা ইয়াত এনচাৰকেইটা আমাক কি দিয়া আছিল চাবা জিৰ' টু দিয়া আছে এতিয়া তুমি চাই লোৱা জিৰ' টু দিয়া আছে তাৰমানে এক্স জিৰ' ৱাই টু বা টু জিৰ' দিয়া আছে এক্স টু জিৰ' ৱাই জিৰ' এনেকৈ দিয়া আছে ভেলুজখিনি মই পাতি লৈছোঁ তেতিয়া তোমালোকৰ বুজিবলৈ সুবিধা হ'ব জিৰ' টু দিয়া আছে এটা চলিউশ্যন দিয়া আছে টু জিৰ' এটা দিয়া আছে ফ'ৰ জিৰ' এটা দিয়া আছে ৰুট অভাৰ টু আৰু ফ'ৰ ৰুট টু দিয়া আছে তাৰপিছত এটা দিয়া আছে ওৱান ওৱান ঠিক আছে বাৰু কোনো আপত্তি নাই আমি এতিয়া চাওঁ এক্স ইজ ইকুৱেল টু হা ফ'ৰ প্লাছ টু ইনটু এতিয়া দিছে চোৱা ৱাই ভেলু যদি মই টু বহুৱাওঁ ৱাই ভেলু যদি মই টু বহুৱাওঁ এক্স কিমান আহিব লাগিব জিৰ' আহিব লাগিব ৱাই ভেলু যদি টু বহুৱাওঁ এক্স জিৰ' আহিব লাগিব আমি চাওঁ এতিয়া ৱাই ভেলু আমি টু বহাই দিওঁ এক্স কিমান আহে চাওঁ এতিয়া ফ'ৰ প্লাছ টু টু জাৰ ফ'ৰ তাৰ ফ'ৰ প্লাছ ফ'ৰ এইট আহি গ'লগৈ এক্স ইজ ইকুৱেল টু আমাৰ এইটহে আহিল এইটহে আহিল এক্স ইজ ইকুৱেল টু ওলাব লাগিছিল কি জিৰ' হয় নহয় গতিকে এইটো চলিউশ্যন নহয় কথাটো বুজি পাইছেনে নাই বাৰু অকণ মনোযোগ দি বুজিব লাগিব চাব লাগিব যিটো ইকুৱেশ্যন আছিলে তাক মই কি কৰিলোঁ অকলে থকা টাৰ্মটো মই এফালে ৰাখিলোঁ আৰু টুৱাইছ ৱাইটো মই এফালে লৈ গ'লোগৈ নিগেটিভ আছে কাৰণে পজিটিভ হৈ গ'ল অ'কে ফ'ৰ ফ'ৰেই আছে প্লাছ প্লাছেই আছে টু ইনটু এতিয়া চলিউশ্যন যিখিনি দিয়া আছিল কিতাপত মই সেইখিনি বহুৱাই ল'লোঁ বহুৱাই পেলাই এতিয়া মই চেক কৰিম যে এইটো চলিউশ্যন হয়নে নহয় এইটো হয়নে নহয় এইটো হয়নে নহয় এইটো হয়নে নহয় এইটো হয়নে নহয় মই ট্ৰাই কৰি চাব লাগিব ন পূজা কৰিলেতো ওলাই নালাগে অংকটো কৰিব লাগিব তেতিয়াহে ওলাব এতিয়া মই কি কৰিলোঁ ৱাই ঠাইত মই টু বহুৱাই দিলোঁ কাৰণ ৱাই টু আছে এক্স জিৰ' আছে ঠিক আছে এতিয়া ৱাই ঠাইত মই টু বহুৱালোঁ বহুৱাওঁতে মই অংকটো কৰি চালোঁ এক্স এইটহে আহিলে জিৰ' নাহে তাৰমানে এইটো চলিউশ্যন নহয় এই যিটো ইকুৱেশ্যন এই ইকুৱেশ্যনটোৰ চলিউশ্যন এইটো নহয়
ঠিক আছে, যদি জিরো আহি গ'লহেঁতেন তেতিয়া সলিউশ্যন হ'লহেঁতেন, কিন্তু এতিয়া জিরো নাহিলে, এডহে আহিলে, গতিকে সলিউশ্যন নহয়। ওকে, নেক্সট দুই নম্বৰ চোৱা, এক্স ইজ ইকুৱেল টু, একে এক্স ইজ ইকুৱেল টু ফ'ৰ প্লাছ টু ইনটু ৱাই ঠাইত মই কি পাতিম, জিৰ' পাতিম, কিন্তু তেতিয়া এক্স টু আহিব লাগিব। ঠিক আছে, মই ৱাই ঠাইত মই জিৰ' পাতি দিলোঁ, পাতি পেলাই মই চাম ফ'ৰ প্লাছ টু জিৰ' যাৰ জিৰ' ইজ ইকুৱেল টু ফ'ৰ আহিলে, এতিয়া এক্স ইজ ইকুৱেল টু আমাৰ ফ'ৰ আহিলে। কিন্তু আহিব লাগিছিল কি, টু আহিব লাগিছিল ন, কাৰণ এক্স ইজ ৱাই ইজ ইকুৱেল টু মই জিৰ' পুট কৰিছোঁ, তো এক্সৰ ভেলু আমাৰ কি টু আহিব লাগিছিলে, কিন্তু আহিল মোৰ ফ'ৰ, গতিকে এইটো চলিউশ্যন নহয়। ঠিক আছে, তো নেক্সটটো কৰি চাওঁ, তো এনেকৈ কৰি গৈ থাকিব লাগিব আৰু। একে এক্স ইজ ইকুৱেল টু ফ'ৰ প্লাছ টু ইন টু ৱাই ঠাইত, ৱাই ঠাইত আমি কি পাতিম, পাতিম জিৰ' পাতিম। চোৱা, এই অংকটো কৰিব নালাগে আচলতে, ৱাই ঠাইত জিৰ' পাতিয়ে থোৱা আছে। চোৱা, এক্স ইজ ইকুৱেল টু কি আছে, এক্স ইজ ইকুৱেল টু ফ'ৰ প্লাছ টু আহিছে ন, এক্স ইজ ইকুৱেল টু ফ'ৰ প্লাছ টু ফ'ৰ প্লাছ টু ইনটু ৱাই, ৱাই ঠাইত এবাৰ জিৰ' পাতিয়ে থোৱা আছে, তে জিৰ' পাতোতে ফ'ৰ আহিব লাগে ন, ফ'ৰটোতো আহিছেই। ৱাই ঠাইত যেতিয়া জিৰ' পুতিছিলোঁ, ৱাই ঠাইত যেতিয়া জিৰ' পাতিছিলোঁ, এক্স কিমান আহিব লাগিব, ফ'ৰ আহিব লাগিব ন, তাৰ মতে এক্স ফ'ৰ আহিছেই, তাৰমানে এইটো চলিউশ্যন হয়, এইটো চলিউশ্যন হয়। ঠিক আছে, এইটো কৰিব নালাগে আৰু, কাৰণ এইটো কৰাই আছে, দুই নম্বৰটোতে আচলতে এইটো চল্ভ হৈ আছে। পিছতো ট্ৰাই কৰি চাওঁ, কিজানি আৰু এনচাৰ ওলাব পাৰে, ক'বতো নোৱাৰি, গতিকে আমি চাওঁ। এক্স ইজ ইকুৱেল টু মই চাৰি নম্বৰটো চাইছোঁ এবাৰ, ওৱান টু থ্ৰী ফ'ৰ, চাৰি নম্বৰটো চাইছোঁ, কিমান হ'ব, ফ'ৰ প্লাছ টুৱাইচ ৱাই ন, টু ইনটু ৱাই, ৱাই চাইড এবাৰ কি বহুৱাবলৈ কৈছে, ফ'ৰ ৰুট টু। ঠিক আছে, মই ফ'ৰ ৰুট টু বহুৱাই দিলোঁ, কি আপত্তি আছে, তে আমাৰ এনচাৰ আহিব ফ'ৰ প্লাছ টু ফ'ৰ জা এইট, ৰুট টু আহিলে, কিন্তু আহিব লাগিছিল আমাৰ ৰুট টু, কিন্তু আমাৰ আহিল কিমান, ফ'ৰ প্লাছ এইট ৰুট টু আহিল, তাৰমানে এইটোও নহয় এনচাৰ, চলিউশ্যন এইটোও নহয়। নেক্সট চাৰি নম্বৰটো আছে, বহুৱাই চাওঁ কি হয়, ওৱান বহুৱালে ওৱান ওলাব লাগে বুলি কৈছে, আমি চাওঁ কি হয়, তে এক্স ইজ ইকুৱেল টু ফ'ৰ প্লাছ টু ইনটু ৱাই, ৱাই ঠাইত মই ওৱান বহুৱাম, এক্সৰ ভেলু ওৱান আহিব লাগিব, তে ফ'ৰ প্লাছ টু ওৱান জা টু, দিছ ইজ ইকুৱেল টু ছিক্সে আহিলগৈ, আমাৰ এক্সৰ ভেলুৰ ছিক্স আহিল, কিন্তু আহিব লাগিছিল কি, ওৱান আহিব লাগিছিলে, কিন্তু আমাৰ ছিক্স আহিল, তাৰমানে এইটো চলিউশ্যন নহয়, চলিউশ্যন অকল এইটোহে, তাৰমানে বুজিলা, ফ'ৰ জিৰ'টোহে আমাৰ চলিউশ্যন। গতিকে তুমি লিখি দিবা আৰু যে ফ'ৰ জিৰ'টো আমাৰ কেই নম্বৰত আছিলে, চোৱা তিনি নম্বৰত আছিলে, দেখিছে, তো লিখি দিবা যে তিনি নম্বৰত আমাৰ কি আছিলে, ফ'ৰ জিৰ' ন, অ'কে, ফ'ৰ জিৰ' ইজ দ্য চলিউশ্যন অফ দ্য এবভ ইকুৱেশ্যন, তাৰমানে চাৰি শূন্যটো হৈছে আমাৰ উপৰোক্ত সমীকৰণটোৰ এটা সমাধান, হৈ গ'ল, একদম ইজি। এতিয়া আমি লাষ্ট অংকটো কৰিম, একদম কুৱেশ্যন নম্বৰ ফ'ৰটো, ফাইণ্ড দ্য ভেলিউ অফ কে ইফ এক্স ইজ ইকুৱেল টু টু কমা ৱাই ইজ ইকুৱেল টু ওৱান ইজ এ চলিউশ্যন অফ দ্য ইকুৱেশ্যন টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই ইজ ইকুৱেল টু কে। এইটো এটা ইকুৱেশ্যন আমাক দিয়া আছে, টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই ইজ ইকুৱেল টু কে ইকুৱেশ্যনটো দিয়া আছে, আৰু এক্সৰ ভেলু দিয়া আছে, ৱাই ভেলু দিয়া আছে, আমি কেৰ ভেলু উলিয়াব লাগে ন, টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই ইজ ইকুৱেল টু কে ইজ এ ইকুৱেশ্যন হুইচ ইজ গিভেন টু আছ, এণ্ড দ্য ভেলিউ অফ এক্স এণ্ড ৱাই আৰ অলছ' গিভেন, উই নিড টু ফাইণ্ড দ্য ভেলিউ অফ কে, আমি কেৰ মানটো উলিয়াব লাগে, এক্স আৰু ৱাইৰ মান দিয়া আছে ন, সমীকৰণটোত বহুৱাই দিয়া কাম সেইখিনিতে শেষ, একেবাৰে সহজ অংক। কুৱেশ্যন নম্বৰ ফ'ৰ, দ্য গিভেন ইকুৱেশ্যন ইজ, দিয়া আছে সমীকৰণটো, দ্য গিভেন ইকুৱেশ্যন ইজ টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই ইজ ইকুৱেল টু কে, হয় নহয়, তুমি এটা কাম কৰিব পাৰা, চোৱা, যদি এ ইজ ইকুৱেল টু বি হয়, আমি বি ইজ ইকুৱেল টু এ লিখিব পাৰিম নে নোৱাৰিম, ডেফিনেটলি পাৰিম, যদি টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই ইজ ইকুৱেল টু কে হয়, আমি ইয়াক কেনেকৈ লিখিব পাৰোঁ, কে ইজ ইকুৱেল টু টুৱাইচ এক্স প্লাছ থ্ৰাইচ ৱাই লিখি দিব পাৰোঁ, পাৰোঁ নে নোৱাৰোঁ, হয়, তে এইটো এইটো এনেকৈ ৰাখি থৈ দিয়া নালাগে, কি কৈছোঁ নালাগিব, তো উই আৰ গিভেন, আমাক দিয়া আছে, কি দিয়া আছে, এক্সৰ ভেলু দিয়া আছে কিমান, দ্য ভেলু অফ এক্স ইজ টু এণ্ড দ্য ভেলু অফ ৱাই ইজ ওৱান, ইট ইজ গিভেন, চ' নাও পুট দ্য ভেলু অফ এক্স এণ্ড ৱাই ইন দ্য এবভ ইকুৱেশ্যন, লিখিবা পুটিং দ্য ভেলুজ অফ এক্স এণ্ড ৱাই ইন দ্য ইকুৱেশ্যন, লিখিলে হ'ল আৰু, ইন দ্য ইকুৱেশ্যন, ইন দ্য ইকুৱেশ্যন উই গেট এক্স আৰু ৱাইৰ মান ওপৰৰ সমীকৰণটোত বহুৱাই আমি পাওঁ, কি পাওঁ,
ऊपर समीकरण कि आज यू आज न k is equal to 2 into x r man dia ki dia ase x r man dia ase 2 likhi dia 2 plus plus 3 y r value ki dia ase 1 dia ase dia bo hoy 2 2 jo kiman 4 3 1 jo 3 the 4 plus 3 kiman 7 therefore k is equal to 7 hol therefore the value of k is 7 sasa इमान सहजते ऊल गल अंक तो आम एक्सरसाइज 4.2 ऑफ द चैप्टर लिनियर इक्वेशंस इनटू वेरिएबल हेज बीन फिनिश्ड एक बारे सहज चैप्टार आशा कर तुम लोग बुझी पासा और जो ना पा मैं रिकुवेस्ट करो आको सबा जी अंक बुझी पा ना रिपीट कर सबा तक डेफिनेटलि बुझी पा मैं जी पार मोर फल चेस्ा करूँ टू मेक यू अंडारस्टेण्ड द चैप्टार द एक्सरसाइजेस सो इट इज आप टू यू हाउ माच एफोर्ट्स यू पुट ऑन गति के निर्भर करम लोगों ऊपर तुम लोग किफोर्ट्स लगैसा बुझी पाला चैप्टार तो मैं मोर फल 100% लगे दी तुम लोग किसा निर्भर करम लोगों ऊपर तार ऊपर निर्भर करम लोगों सकसेस रेट तो मेथ्स एग्जाम हम कि मार्क्स डिपेन्ड करम लोग आज पढ़ीसा सीटर ऊपर निर्भर कर डेफिनेटलि गति के सकते कैसे भल्के सबा पढ़ा डाँगर मानव हबा और ओके Thank you. Thank you for watching. God bless.